প্ৰত্যেক বছৰ ছেপ্টেম্বৰ মাহৰ 22 তাৰিখটো আন্তঃৰাষ্ট্ৰীয় গঁড় দিৱস হিচাপে পালন কৰা হয়। এইটোৰ লগত সংগতি ৰাখি আমাৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানে এইবছৰ আমি গঁড় দিৱস উদযাপন কৰিবলৈ ওলাইছোঁ। এই গঁড় দিৱসত আমি এবাৰ আমাৰ যিখিনি ফ্ৰণ্টলাইন ষ্টাফ, যিখিনিয়ে প্ৰত্যক্ষ নহয় পৰোক্ষভাৱে দুইজন জড়িত আছে গঁড় সংৰক্ষণৰ লগত, তেওঁলোকক আমি WWFৰ সহযোগত কিছু কিট দিম আৰু আমি গঁড়ৰ বিষয়ে তেখেতসকলক অলপ জানিব পৰাকৈ দুই এটা প্ৰেজেণ্টেশ্যনো দিয়াৰ ই কৰি আছোঁ। আমাৰ ইয়াত আগতে 100টা গঁড় আছিলে, আমাৰ যোৱা 2022 চনৰ যিটো চেঞ্চাছ হৈছে তাত 125টা গঁড় পোৱা গৈছে। গঁড়ৰ সংখ্যাটো আমাৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি হৈছে। পৰ্যটকসকলৰ বাবে ভাল খবৰ এটা, এইটো এটা পৰ্যটকসকলৰ বাবে ভাল খবৰ। গঁড়ৰ লগতে আমাৰ বাঘৰ সংখ্যাও বৃদ্ধি হৈছে। আগৰ যিটো হিচাপ হৈছিলে, গণনা হৈছিলে, তাত বাঘৰ সংখ্যা আছিলে 24টা। আমাৰ শেহতীয়াভাৱে যিটো গণনা হৈছে তাৰ আমাৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্পত বাঘৰ সংখ্যা হ'ল 26টা। প্ৰত্যেক বছৰৰ ছেপ্টেম্বৰ মাহৰ 22 তাৰিখটো আন্তঃৰাষ্ট্ৰীয় গঁড় দিৱস হিচাপে পালন কৰা হয়। এইটোৰ লগত সংগতি ৰাখি আমাৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানে এইবছৰ আমি গঁড় দিৱস উদযাপন কৰিবলৈ ওলাইছোঁ। এই গঁড় দিৱসত আমি এবাৰ আমাৰ যিখিনি ফ্ৰণ্টলাইন ষ্টাফ, যিখিনিয়ে প্ৰত্যক্ষ নহয় পৰোক্ষভাৱে দুইজন জড়িত আছে গঁড় সংৰক্ষণৰ লগত, তেওঁলোকক আমি WWFৰ সহযোগত কিছু কিট দিম আৰু আমি গঁড়ৰ বিষয়ে তেখেতসকলক অলপ জানিব পৰাকৈ দুই এটা প্ৰেজেণ্টেশ্যনো দিয়াৰ ই কৰি আছোঁ। আমাৰ ইয়াত আগতে 100টা গঁড় আছিলে, আমাৰ যোৱা 2022 চনৰ যিটো চেঞ্চাছ হৈছে তাত 125টা গঁড় পোৱা গৈছে। গঁড়ৰ সংখ্যাটো আমাৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি হৈছে। পৰ্যটকসকলৰ বাবে ভাল খবৰ এটা, এইটো এটা পৰ্যটকসকলৰ বাবে ভাল খবৰ। গঁড়ৰ লগতে আমাৰ বাঘৰ সংখ্যাও বৃদ্ধি হৈছে। আগৰ যিটো হিচাপ হৈছিলে, গণনা হৈছিলে, তাত বাঘৰ সংখ্যা আছিলে 24টা। আমাৰ শেহতীয়াভাৱে যিটো গণনা হৈছে তাৰ আমাৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্পত বাঘৰ সংখ্যা হ'ল 26টা।